নমস্কাৰ, বিন্দু ইনফো ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আপোনালোকক লৈ যাম মাজুলী কাকৰিকটা গাঁৱত পাঁচদিনীয়াকৈ অনুষ্ঠিত হোৱা ভাগৱত পাঠ আৰু ব্যাখ্যা অনুষ্ঠানৰ মাজলৈ। আহকচোন আমি ভাগৱত পাঠ আৰু ব্যাখ্যা অনুষ্ঠানটো উপভোগ কৰোঁ। ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব। হাত দালি বাবে উৎসবে হবে ন বিপরীত পুরুষর ধরণী মন্ডল ব্যাপী কদমর প্রতিনিন্দা নপায় আমার খরা কানু মহন্ত ইতিমত হেন জানি কৃষ্ণ কথা নম নম লক্ষ্মীপতি তোমার সরানী সতীমানে হওয়া নুবুযুগ মন সর্বক্ষণ এই মাজুলী কাকৰিকটা গাঁৱত পাঁচদিনীয়াকৈ অখণ্ড ভাগৱত পাঠ লগতে ভাগৱত ব্যাখ্যা অনুষ্ঠানটো অনুষ্ঠিত কৰিছে আৰু এই অনুষ্ঠানটোত আপোনাক আলহী আপ্যায়ন কৰি থকা দেখিছোঁ। গতিকে আপোনাৰ অনুভৱ কেনেকুৱা হৈছে অনুষ্ঠানটো কওকচোন। মই আৰু কি ক'ম, অনুভৱটো আমাৰ যথেষ্ট হৈছে। সকলো ঈশ্বৰৰ কাম, ঈশ্বৰে কৰি আছে, আমি কি কৰিছোঁ, ঈশ্বৰৰ ভকতসকল আহিছে, গতিকে আমি তেওঁলোকক আপ্যায়ন কৰিছোঁ যিমান তাত। যদি কিবা কাৰণত মানে ঈশ্বৰৰ ওচৰত আমি চলাইছোঁ, ঈশ্বৰে আমাক ক্ষমা কৰিব। ভক্তৰ সমাগম দেখি আমি নিজেই আচলতে আপ্লুত আমি কেনেকৈ ক্ষমা কৰিম তাৰ ওপৰত গোটেই দিনটো আমি ৰাখি যে ভকতসকলক আমি আমাৰ লগতে এই অনুষ্ঠানটি বিশ্বৰ শান্তিৰ হকে গাঁৱৰ সমূহ আজি বিদ্যাৰ পৰা আৰু কণ কণে পোচাক পৰিধান কৰি অহৰ্নিশে পাঁচদিনীয়া কাৰ্যসূচী তেওঁলোকে সাফল্য কৰিবৰ কাৰণে অহৰ্নিশে চেষ্টা কৰিছে আৰু সকলো আমাৰ আৰু যিমানখিনি আমাৰ ৰাইজ আহিছে সকলোলৈকে আমি ইয়াতে যিমান লোক আছে সকলোকে বুদ্ধ শব্দ ব্যৱহাৰ কৰিছে।
ভুল শব্দ অৰ্থ যি জ্ঞানী, গতিকে আপোনালোকক প্ৰত্যেক জনকে জ্ঞানী বুলি মহাশব্দ ঘোষণা কৰিছে। Oh!
ইটো কথা কৈছে কৃষ্ণ সাগর আবাবুদ্ধ বন্ত্র পরম নির্মল প্রত্যেকটো চুলিয়ে প্রতিটা চুলিতেই একোটা একোটা ব্রক গণিতায় অর্থাৎ মহাপুরুষের শাস্ত্রমতে লিখিছে ভগবানের চুলিখিনি আমার দরে ঠিক নহয় পূর্ণ হয় একোটা আকুঞ্চিতকে আকুঞ্চিতকে একটু বক্র বলে লিখিছে বক্র মানে দেখা পাই ঈশ্বর পূর্বর চুলিখিনি অর্থাৎ পিপুরদার চুলিখিনি দেখা দেখা সেটা পূর্ণ হয় কৃষ্ণ শরীরের আবরণ করিলে দুখানি বহন বহন মানে কাপড় পিতহস্ত আর পিছুয়া পিছুয়া নাম খুঁজে পাইছে পরম পুরুষের শরীরত এখন চাদর আছে এই চাদরখন একটা আসল আগফলে থাকে আর একটা আসল পিছফলে থাকে ইয়াক পিছ এই উত্তরীয় সংযোগ মানে উত্তরী মানে হয়েছে নবগুণ নতুন নহয় একদম নতুনের অর্থ নাই আমার যে বিপ্রসকলে পরিধান করে লগুণ এই লগুণডালের কোনো অর্থ নাই লগুণ শব্দ তার নাম নবগুণ নটা গুণে পান খাই থাকে সেইকাৰণে তাক নবগুণ বুলি কৈছে তার পিঠি ফলে লাগি থাকা কাপড়খন পিছু বুলি কৈছে এই দুখানি বহন আর তারপর কি কলে দোকানে বহন সহজে নির্মল কান্তি এটা বড় ধুনিয়া কথা সহজ মানে অতি সহজতে নির্মল কান্তি যার ধূম্রবিহীন তাপবিহীন অগ্নি আমি সাধুগুরু সকলে সকলোৱে দেখিছো তাপবিহীন ধূম্রবিহীন জুই কত তুলনা করেছে ঈশ্বর পুরুষত বিপাক লাগি থকা তিনিটা রেখার কান্তি ই কেঁচাপনের দরে ঝিলিকি থাকে এই বন্তি গছর নিচিনা ঝিলিকি থাকে বলে কৈছে বন্তি গছর তাপ আছে ধোঁয়া আছে কিন্তু ঈশ্বর পুরুষ শরীরত লাগি থকা কান্তিটো তাপ আর ধোঁয়া দুইটাই আছে কৃষ্ণ ইয়ার কথাটা অলপ আগতে ওলাই গেছে কিন্তু এটা কথা থাকি গেল আগত গেছে
বিভু মহারাজে যেটা উত্তরে দিছে বামফালৰ পৰা সোঁফাললৈ এই মহানগৰ সমষ্টি নটাগৰ সমষ্টি আপোনালোকক দেখাই দিছোঁ জেগাটো ক'ত আছে চাব পাৰিব ভাগৱতৰ একাদশ স্কন্ধ কৃষ্ণ উদ্ধৱ সংবাদত নৱগুৰ উত্তৰে নটাগৰ সমষ্টিটো লিখা আছে এতিয়া তেওঁ এনেকুৱা এটা সুমধুৰ ৰূপ সদায় হাস্যবদন আৰু প্ৰজাসকলক নিয়ন্ত্ৰণ বা পালন কৰিবৰ বাবে তেওঁ হস্তত কুশ হস্তে ৰাজ সমৰ্পণ কৰিছিল কুশ হস্ত মানে কি হয় সেইটো আৰু বুজিবলগীয়া কথা আছে কুশ হস্ত অৰ্থ হৈছে সম্পূৰ্ণ নিৰামিষ অৰ্থাৎ নিৰ্মল ভক্তিৰ পৰিচয় আজি আপোনালোকৰ ওচৰত কুশ হস্তে আহিছিল মহাপুৰুষৰ নীতি আগতে গুৰুজনাৰ সৃষ্টি মহাপুৰুষৰ ভাগৱত শুনিম বুলি যিহেতু ইয়াক সম্পূৰ্ণ শৰীৰৰ লাগি থকা কিছুমান বস্তু বৰুৱাত থাকি আহিছিল এই থাকি আহি যিজন পবিত্ৰ ধাম উপস্থিত হৈছে যিটো নিৰ্মলভাৱে আহিছে তাকে উপস্থিত হৈছে কৃষ্ণ আনন্দ মিলে মন পাব করে একৈশ লক্ষণ আছে এই একৈশটি লক্ষণৰ কথাটো কৈছে এতিয়া তাৰে তিনিটা ইতিমধ্যে কৈছে বাকীকেইটা হ'ল কৰ্ণৰো আনন্দ মিলৈ কাণৰ আনন্দ কেতিয়া হয় ই ভক্তি মাৰ্গৰ কথা সম্পূৰ্ণ পৰমাত্মিতা মনৰো উৎসৱ কৰে মনটো আনন্দত ভৰি পৰে কেতিয়া কৰ্ণ পথে ভকতৰ প্ৰত্যেকজন ভকতৰ কৰ্ণৰ পথেৰে জ্ঞাত পৰে সন্ত হৰি ভগৱান বস্তু অহা যোৱা কৰা ৰাস্তা কৰ্ণৰূপ কামৰূপ পুৰুষৰ একৈশবি পুৰুষত্ব আছে যেনে সপ্ত ৰক্ত ত্ৰিগম্ভীৰ পঞ্চ দীৰ্ঘ ছয় শূন্য একৈশটা আৰু এই একৈশটি পুৰুষৰ লক্ষণ জানিবৰ কাৰণে আমাৰ এখন আসন আছে বাসকল মই ভাগৱতৰ সম্পূৰ্ণ ভিতৰ চৰা গৈ আছো অকণমান ধৈৰ্য কৰি লওক এই আসনখনৰ নাম কি আছে এইবছৰ আমি সকলোৱে ভগৱানক প্ৰাৰ্থনা জনাওঁ কিন্তু আমি সকলোৱে ভগৱানক লাভ কৰিব নোৱাৰোঁ কিয় আমি সূত্ৰৰ পেলাই অংক কৰিব নজনাৰ বাবে সূত্ৰত কেনেকুৱা চাওক যম নিয়ম আপ প্ৰাণায়াম ধ্যান ধাৰণা প্ৰত্যাহাৰ সমাধি এই আপোনাৰ ভাগ ভক্তি ভগৱানক লাভ কৰিবলৈ যাওঁতে এই আপোনাৰ ভাগত ধাৰণা কৰিবলৈ প্ৰথমে যম কৰিবলৈ যম মানে কি যম মানে মানুহ ধৰি দিয়া শাস্তি দিয়া গমৰ কথা কোৱা নাই যম শব্দৰ হৈছে স্থিতবজ্ঞ মহাভাৰতৰ কিতাপ লিখিছে সুন্দৰকৈ তাৰপিছত আহিল নিয়ম বেদাংগৰ
আমি ঘৰত পৌপাও দিয়া হাঁহত হাঁহ প্ৰয়োগ কৰিছে। এটা হাঁহে গাখীৰ পালে তাকো খাব, লেতেৰা বস্তু পালে তাকো দুখ দিব। আমাৰবিলাকক সেই হাঁহ চৰাইৰ দৰে, মাছৰ দৰে, গাভৰ দৰে ব্যৱহৃত কৰ্মানুষ্ঠান কৰিবলৈ মানা কৰিছে। এটা কথা সিদ্ধান্ত লৈছে, ইয়াৰ নাম হৈছে চাতক শ্ৰৱণ। চাতক মানে এদিন কলা নামৰ সৰু চৰাই, এই চৰাইটো কলিযুগত নোলায়। কলিযুগৰ শেষৰ ফালে চৰাইটো ইয়াত আহিব। এতিয়া সেই চৰাইটোৱে একো নাখায়, বৰফৰ মাজত সোমাই আছে। হেমন্তগিৰিৰ ধৱল পৰ্বতৰ ওপৰত য'ত 60,000 ঋষিমুনি বৰফৰ মাজত সোমাই আছে, তেওঁলোকৰ বৰফৰ তাপতেই এই চাতক চৰাইটো বৰফৰ তলত সোমাই আছে। তেওঁ কলিৰ দূষিত বায়ু নাখায়, দূষিত ফল মূল নাখায়, দূষিত পানী সেৱন নকৰে। তেওঁ যদি কেতিয়াবা ব্যায়াম লাগে তেওঁ উৰি যায়। উৰি গৈ আমি বাস কৰা লেয়াৰটো, এই স্তৰটো কি বোলে টপ'স্ফিয়াৰ, টপ'স্ফিয়াৰ পাৰ হৈ যায়। তাৰপিছত পায় আয়নস্ফিয়াৰ, আয়নস্ফিয়াৰ পাৰ হৈ গ'লে ষ্টেট'স্ফিয়াৰ, ষ্টেট'স্ফিয়াৰ পাৰ হৈ গ'লে এক্সট্ৰ'স্ফিয়াৰ, য'ত ৰেডিঅ' বা টিভি বাৰ্তা কানেকশ্যন ধৰে, এই মোবাইলবিলাকৰ কানেকশ্যন পাই দিয়ে। এই চৰাইটোৱে সিমান কিলোমিটাৰ ওপৰলৈ গৈ পবিত্ৰ বায়ু এখন খাই পুনৰ বৰফৰ মাজত সোমাই থাকে। গতিকে শ্ৰৱণটো ইমানেই টান। আমি কৰা শ্ৰৱণটো প্ৰতীক শ্ৰৱণ হৈছেনে নাই ঘৰত পূৰ্তি বিচাৰ কৰিব। গতিকে সাধুসকলক অনুৰোধ জনাওঁ, শ্ৰৱণ কৰিলে চাতক শ্ৰৱণ কৰক। আৰু কীৰ্তন, কীৰ্তন হৈছে পাঁচ প্ৰকাৰৰ, পাঁচবিধ কীৰ্তন আছে। আমি ভাগৱত পঢ়াটোকো কীৰ্তনাই কৈছে, জয় হৰি গোবিন্দ বুলি নাম গোৱাটোকো কীৰ্তনাই কৈছে। বীৰ কীৰ্তন, নিবীৰ কীৰ্তন, এই দুভাগ কীৰ্তনকে আমি জানো। এদিন আছে উপাংগ কীৰ্তন, হয় উপাংগ কীৰ্তন আমি কৰি পোৱাই নাই। এদিন আছে মানৱ কীৰ্তন, এইবিধ কীৰ্তনে সবতকৈ উচ্চ স্তৰৰ। মানৱ কীৰ্তন সৰু এভাৱে আৰম্ভ কৰিছোঁ, আপোনালোকে প্ৰমাণ পাই যাব। একাদশ চন্দন কৃষ্ণ সংবাদত এটা লাইনত উদ্ধৱ পুৰুষে ভগৱন্ত পুৰুষক প্ৰাৰ্থনা জনাওঁতে কৈ দিছিলে কি বুলি আপোনালোকে গম পাব। ধুলৈ চন্দন আছে, বিলব স্থানত পৰি প্ৰমা মিলা পাৱে ধৰি কীৰ্তান কৰি, কি ভগৱান বোলে বৈকুণ্ঠলৈ যাব উভৈ ইয়াতে ক'ব পাৰে। তেওঁ কি কীৰ্তন কৰি আছিল, উদ্ধৱ পুৰুষে কৰি থকা কীৰ্তন বিধৰ নাম আছিল মানৱ কীৰ্তন। সেইকাৰণে জানিছিল ভগৱান ইমান তাৰিখৰ ইমান সময়ত বৈকুণ্ঠলৈ গুচি যাব। উদ্ধৱ পুৰুষে সাধন মাৰ্গৰ যোগেদি গম পাইছিল। গতিকে আপোনালোকক অনুৰোধ জনাইছোঁ, চাপক শ্ৰৱণ কৰক, কম সময় কৰক, গতি পাব। আৰু এই যে ক'লে দুঘজন জ্ঞানীসকলৰ তিনিটা মন্ত্ৰ আছে, আজি ভগৱানৰ বুদ্ধ অৱতাৰ কথা কৈছো, শুনক। ঈশ্বৰ পুৰুষে নিজে বুদ্ধ অৱতাৰ, এটা দিব্য জ্ঞানৰ অৱতাৰ ধাৰণ কৰিছে। তেওঁ তিনিবিধ মন্ত্ৰ আছে, এইটো ক'ত প্ৰচাৰিত হৈছে, ইয়াৰ মূল মন্ত্ৰ সাৰ বস্তুটো ভাৰতবৰ্ষৰ তিব্বতৰ সিফালে চলি আছে, অৰ্থাৎ চাইনা। বুদ্ধং শৰণং গচ্ছামি, শিক্ষিত মানুহসকলে চলে যায়। ধৰ্মং শৰণং গচ্ছামি, সংঘং শৰণং গচ্ছামি, এই তিনিটাই মন্ত্ৰ। আৰু পৃথিৱী লুটি খাব বেলেগ কথা নিশিকে, কিন্তু আমাৰ কি হৈছে, ভক্তিৰ মৰ্যাদাটো আমি হানি কৰিছো। আমি আপোনাকো শিকিলো, তেওঁকো শিকিলো, তেওঁকো শিকিলো, সবৰ পৰিলো, ফলত কি হ'ল, প্ৰকৃত শিক্ষাটো পাহৰি থাকিলো। সেইকাৰণে আমাৰ গতি নাই মৰ্ণ কৃষ্ণ। কাল অজগৰৰ কথাটো, কাল অজগৰটো কিমান ডাঙৰ চাওক,
ছয় বজার পৰা পরবর্তী ছয় বজালে এই দিনটো চব্বিশ ঘন্টা নামৰ এই কাম অভয়বন্ধুৱে এদিন এদিনকে আমাক আয়ুক্ত নিয়াৰ লগতে গিলি আছে। ভাগৱত তাৎপৰ্য লিখিছে, সংসাৰ গত্ৰে পৰি আছিলো, এইটো এটা প্ৰচণ্ড বাক্য। এই গাঁৱত আমি যিসকল পৰি আছো কিহত পৰি আছ, মুহত অন্ত নেৰাই ধূপ, আমাৰ মুখ আছে, শোক আছে, দুখ আছে, অনেক বস্তু আমাৰ শৰীৰত আছে, কিন্তু ক'ত সোমাই আছো? কাল এটা প্ৰচণ্ড কাল, এক বেলা এক বেলা দুই বেলা দুখ খালে এদিন হয়। গতিকে এই এটা দিনত আয়ুটো কমে কমে যোৱাকে কাল বুলি কৈছে।